31 डिसेम्बर कोनो दुर्घटना हब नारिबो एई सतर्क मुख्यमंत्री हिमंत विश्व शर्मार आज किसुदिन पूर्वे अखमर मुख्यमंत्री हिमंत विश्व शर्माए घोषणा करिसिल जे 31 डिसेम्बर बा नतुन बछरर पर कोनो दुर्घटना घटिब नारिबो ताक रोध कराबो तार बाबे जि हकल बाइक आरोही आछे बाइक आरोही हकले दुटा हेलमेट पिंधिब लागिबो जदि दुजन आरोही थाके एखन बाइकत तेनलके दुइजने दुटा हेलमेट पिंधि लब लागिबो आरो तार पुरा खुरापान करि तेनलके बाइक चलाब नारिबो बा जिकोनो गाड़ी खुरापान करि चलाब नारिबो हे निर्देश दियार पिछत जिला प्रहन बा जिला परिवहन बिहया हकल इतिमध्ये कठोर हुआ देखा पा गई है। मैं बर्तमान उपस्थित आसो नलबारी जिलार जी 31 नम्बर राष्ट्रीय घाईपथ गणेश मंदिर और गणेश मंदिर यहीदे मैं केमेरा पार्सनक किस दृश्यांश देखा अनुरोध जानसो जी नलबारी जिला परिवहन बिहया इतिमध्ये इतने चेकिंग चला जिस जी बैकत दुजन आए जार हेलमेट ना रखा विभिन्न धरण बुजने दी किसुर फाइन काटार देखा पर मैं एज बैक आरोही आखेक मैं पुलप्रथमे अपनी हेलमेट तो फांगी सर पड़ी गिंद नतुन लब लगे এজন বাইক আরোহীর ভাষ্য তেওঁৰ হেলমেটটো ফাটিছে তেওঁ নতুন হেলমেট এটা লব বুলি তেওঁ কৈছে কিন্তু তেওঁ ইতিমধ্যে হেলমেটটো যে কিনিব লাগে সেই বিষয়ে তেওঁৰ কোনো জ্ঞাত নহয়। মই জিলা পৰিবহণ বিষয় আছে তেওঁৰ পৰা কিছু বক্তব্য লবলৈ চেষ্টা কৰিম। ছাৰ যিটো হাৰত এক্সিডেণ্ট ৰোধ কৰা হৈ আছে শুনক আমি এতিয়া কৰিছো বুলি নহয় আমি তো চাকৰি জীৱনৰ পৰা হেলমেটৰ চেকিং কৰি আছো। হেলমেট চেকিং সদায় আমি কৰি থাকো। বহুতে মানুহ ইয়াত হেলমেট ইয়াত বুলি নহয় বহুতে হেলমেট নিপিন্ধে এতিয়াতো বাৰু ডাবল কৰিছে সিঙ্গুলে পিন্ধা নাছিলে কিন্তু এতিয়া আমি চেকিং ৰেগুলাৰ কৰি আছো ডেইলি ধৰি আছো 50টা 60টা কেছ ডেইলি হৈ আছে। হয়নে সামতান গৈছোঁ আমি এম এম চিত গৈছোঁ যিকোনো জেগাত আমি ডিউটি কৰিছে টিহুটো কৰিছে তেখেতসকলে গৈছিলে এনফৰ্চমেণ্ট মই গৈ আছোঁ তিনি চাৰিদিন ডিউটি কৰি আছোঁ কিন্তু এতিয়া কথা হ'ল আমি ডিউটি কৰিলেনো হ'ব আমি কব পাৰিম চেকিং কৰিব ফাইন কাটিব পাৰিম কিন্তু যদি ৰাইজে যদি আমাক সহযোগ নকৰে ৰাইজে যদি নিপিন্ধে নিপিন্ধে তেতিয়া আমি সেইটো তেতিয়া এক্সিডেণ্ট আকৌ বাঢ়িব। তাৰ কাৰণে আমি যিকোনো আমি প্ৰচেষ্টা লৈছোঁ আমি দিন ৰাতি এতিয়া আমি ৰেগুলাৰ চেকিং কৰি আছোঁ আৰু সেই চেকিং আমি সকলো ইয়াৰ পৰা ৰাইজে এটা ৰাইজে যাতে সকলোৱে ঘৰৰ প্ৰতিজন ব্যক্তিয়ে যদি সকলোকে কয় যে ঘৰৰ মানুহজন ওলাই যাওঁতে যদি তেখেতৰ মেইন মানুহজনে কয় যে হেলমেট পিন্ধি যা এতিয়া সবেই ক'ব লাগিব প্রতিজন ঘরে যদি সচেতন হয় তো করব আর হেলমেট চেকিং হলে আমার সর সুরা এক্সিডেন্ট কিন্তু বাঁচি যাব। রাইজর এটা বহুতে ভাল পাইছে মই এম এম সিত করেছিল তিনখান বোলে মোটরসাইকেল ইয়াদ ঘুরি আছে বলে কৈছে এহেন বোলে সদায় এনেকে জোর যা মোক কিছু ভিডিও কল দিয়ক নম্বরটা দিয়ক ফটোকে আমি তো সব সময় না থাকো পুলিশও সব সময় না থাকে। এটা আর একটা কথা কম আপনার আজি যদি আমি চেকিং করতে আপনাদের কইসু যদি এজন চেকিং করে দূরত পলাই যায় পলাই গৈ কোবাত খুনা মাৰি কি আমাৰ দুখ নেকি কওক দ্বিতীয় এনফোর্সমেন্টৰ দুখ নেকি কৈছোঁ মই পুলিচৰ দুখ হ'ব পাৰে নেকি চামতে আজি পেপাৰ দিছে এজন ল'ৰা হেলমেট পিন্ধাই ৰখাইছে ৰখাওঁতে তেওঁ পলাই পেলাই ক'ৰবাত লাগি গ'ল সেইটো নিউজ হৈছে তেতিয়া আমি ডিউটি কৰি লাভ নাই। আমি ডিউটি কৰিছোঁ ডিউটি ৰাইজৰ কাৰণে এক্সিডেণ্ট ৰোধৰ কাৰণে ডিউটি কৰিছোঁ তাৰপিছত কোনোবা এটা ল'ৰাই দেখিলে আমাক দেখিলে পুলিচ বা এনফোর্সমেণ্টক দেখি পেলাই পলাই গ'ল পলাই দূৰৰ পৰা পলাই যাওঁতে ক'ৰবাত গাড়ী এখন লাগি গ'ল সেইটো এনফোর্সমেন্ট বা দ্বিতীয় পুলিশের দুঃখ হব পাৰে নেকি কওক আপোনালোকে এইটো আমি আমি এতিয়া আমি আমি পুরা আমি দিন রাতে আমি ডিউটি করি সেইটো আমি ডিউটি থাকিব আপোনালোকে দেখা পাব আমি 31 আগৰ পৰা আমি ডিউটির কারণে ড্রাঙ্ক এন্ড ড্রাইভিং বা এইটো করব আমি নিদো আর যিখিনি আমি পাম সব জায়গাতে আমি এটা ভিতর কিছু জায়গাতো গব নোৱাৰো কিন্তু আমি তো প্রতিটো জায়গায় আমি পুলিশ তো থাকিবই আমার এনফোর্সমেন্টের যিখিনি স্টাফ আছে আমি দ্বিতীয় মই এম বি আই সকলে আমি আগভাগ লোক রিমোটত পুলিশ আছে নহয় পুলিশ বাহিনী করব পারিব এনফোর্সমেন্ট আমার মানুষ স্টাফ কম যিখিনি স্টাফ আছে তো আমার ইয়াতে করব লাগিব বা ইয়াত করিম টিহুত করিলো হেৰি করিলো এইখানে আমি করিলো আর তার কারণে আমি এতিয়া ডিউটি রেগুলার আমি করে আছো এটা এনফোর্সমেন্টে করে গেল এটা আপনাদের করলে না আরে আপনাদের ডিউটি করলে আজিও কেস কিমান হয়েছে আপনার কেস হয়েছে আজি কিমান আপনার কেস কিমান হয়েছে আজি চাক কিমান এটা মই চারিদিন মই আজি মই চারিদিন ডিউটি আছো 50 দুশো 250 মানুহ মানে পিন্ধা নাই এতিয়ালৈকে আপোনাৰ আমি এতিয়ালৈকে মই থকাৰ পৰা বুলি কৈছোঁ
মই চাৰিদিন ৰেগুলাৰ আছো চাৰি মানে 250 কেছ হৈছে 250 কি 1000 ফাইন কিন্তু এই কেছটো আমি মানে কি কৰিছোঁ মোবাইলৰ ফটো উঠাইছোঁ যদি চালানটো কাটি থাকোঁ তেতিয়া কি হয় বহুত গাড়ী গুচি যায় আমি মোবাইলৰ ফটো উঠাই সেইটো মানে মেছেজ গুচি যাব জনসাধাৰণৰ কমজন প্ৰতিজন ব্যক্তিয়ে যাতে এই ক্ষেত্ৰত সকলোৱে হেলমেট পিন্ধক ডাবল মানে যিজন দুজন উঠি যাব যিহেতু যি অনাৰজনে যদি তেওঁ লগৰজনক যদি উঠাই লৈ যায় তেতিয়া অনাৰজনৰ পইচাটো ভৰিব লাগিব পইচা ভৰাৰ লগত নিজৰ ছেফটি আৰু এটা কথা কওঁ মই বনভোজস্থলীৰ কাৰণে মই এতিয়া এই কহুৱা আৰু পাগলাদিয়াত মই এখন বনভোজস্থলী এখন বেনাৰ মই পোষ্টাৰ মাৰিছোঁ আৰু মই মাৰিছোঁ তাত লিখিছোঁ যে যিসকল যাত্ৰীয়ে হেৰিলৈ যাব মই আপোনাক শুনাই দিছোঁ এই বস্তুটো অঁ এইখন মই মাৰি দিছোঁ আৰু লিফ্টেটো বিলাইছোঁ মই লিফ্টেটো আনিছোঁ মই ৰাইজক কৈছোঁ যে অনুৰোধ কৰিছোঁ যিসকল আজি বনভোজ খাবলৈ যিসকল যাব যিসকলে গাড়ী চলাব তেখেতসকলক যাতে কম স্পীডত চলাব কয় আৰু সুৰাপান নকৰে সেইখিনি আমি কৰিবৰ কাৰণে মই অনুৰোধ কৰিছোঁ আৰু তাৰ কাৰণে মই এইটো প্ৰচেষ্টা লৈছোঁ আমাৰ লিফ্টেডবিলাক যিটো পিকনিক প্লেচ এইবিলাকত আমি যাম আৰু আমাৰ এই বেনাৰবিলাক তাতে কহুৱা আৰু হেৰি কি কয় পাগলাদিয়া যি কয় বনভোজস্থলী তাত আমি হেৰি কৰিছোঁ নলবাৰীৰ যি পৰিবহণ বিষয়া আছে তেওঁ ইতিমধ্যে জনালে ৰাইজক সজাগ সচেতনা বৃদ্ধি কৰিবলৈ জনাইছে যি বাইক আৰোহীসকল আছে যোন দুজন আৰোহী আছে তেওঁলোকে দুইজনে হেলমেট পৰিধান কৰক। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।